কি হৈছিলে হয় চাওক আমাৰ আমাক বিৰলা চেতনা অসম ডুনু আঞ্চলিক কমিটিক তেওঁলোকৰ পৰিয়ালবৰ্গই অৱগত কৰিলে আৰু মনু ছেত্ৰী নামৰ এজন মানুহ ইতিমধ্যে বিগত তিনিটা বছৰ আগত অৰুণাচলৰ আনিনিত দুজনমান দুষ্টচক্ৰই তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰয়োজন নাই আচলতে কাম কৰিবলৈ তেওঁলোকক লৈ গৈছিল আৰু তাত তেওঁলোকে কৰ্মনিয়োগ হৈ আছিল আৰু তাৰপিছত বিগত নটামান মাহৰ পৰা তেওঁলোকৰ লগত ঘৰৰ লগত যোগসূত্ৰ বিচ্ছিন্ন হৈ আছিল আৰু বিগত এঘাৰটা দিনৰ আগত তেওঁলোকৰ ঘৰৰ পৰিয়ালবৰ্গলৈ ফোন আহিলে তেওঁলোকৰ পৰা যে বিভিন্ন ধৰণৰ ঐকত মানে নিৰ্যাতন চলোৱা হৈছে তাৰ উপৰিও তেওঁলোকক তেওঁলোকৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰা হৈছে খোৱা বোৱাত তেওঁলোকক আচলতে বাধা আৰোপ কৰা হৈছে আৰু বিভিন্ন ধৰণৰ তেওঁলোকৰ ওপৰত আচলতে নিৰ্যাতন চলোৱা হৈছে বুলি তেওঁলোকৰ এটা ফোন আহিলে আনন্দ কলৰ পৰা আৰু তাৰ ভিত্তিত আমি তেওঁলোকক ক'লোঁ যে তোমালোকে ডুমডুমা আৰক্ষী চকীত তোমালোকে এখন এজাহাৰ দাখিল কৰা তাৰপিছত আমি জনাত ডুমডুমা আৰক্ষী চকীয়ে তেওঁলোকক ৰয়িং থানালৈ প্ৰেৰণ কৰিলে কিন্তু ৰয়িং থানাই কোনো ধৰণৰ দায়িত্ব নল'লে কাৰণ তেওঁলোকৰ যুক্তিও নহয় আচলতে ৰয়িং থানাৰ লোৱাৰ আৰু ডুমডুমা থানাক তেওঁলোকে আমি জনাত ঊনত্ৰিছ এক দুহেজাৰ চৌব্বিছ তাৰিখে এখন এজাহাৰ দাখিল কৰিলে আৰু তাৰপিছত আমি আচলতে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়লৈ ফোন কৰিছিলোঁ আৰু তেওঁ আচল তেওঁ আচলতে ছুটীত আছে আৰু তাৰপিছত আমি চি আই চাৰৰ লগত আলাপ আলোচনাত মিলিত হৈছিলোঁ আৰু তাৰপিছত কিন্তু এওঁলোকৰ ঘৰত কিন্তু আৰক্ষী প্ৰশাসনে আচলতে কোনো ধৰণৰ কিন্তু গুৰুত্ব প্ৰদান কৰা আমি দেখিবলৈ পোৱা নাই তাত কিন্তু আমি বিৰলাচিত অসম ডুমডুমা আঞ্চলিক সমিতিয়ে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছোঁ আৰু লগতে আচলতে দূষিত হৈছোঁ প্ৰশাসনে এই বিষয়ৰ ওপৰত কিন্তু গুৰুত্ব দি আচলতে আমি দাবী উত্থাপন কৰিছোঁ যে যি মনু ছেত্ৰী আচলতে তেওঁক সুস্থ শৰীৰে আচলতে সেই অৰুণাচল আনিনিৰ পৰা তেওঁক উভতাই আনিবলৈ যাতে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু আমি ডুমডুমা আৰক্ষী চকীয়াৰ ভাৰপ্ৰাপ্ত বিষয়া মনোৰঞ্জন ছাৰৰ প্ৰতি আমাৰ দৃঢ় বিশ্বাস আছে আস্থা আছে যে অতি শীঘ্ৰেই তেওঁৰ নেতৃত্বত যাতে মনু চেত্ৰীক সুস্থ শৰীৰে অৰুণাচল আনিনিৰ পৰা তেওঁলোকৰ পৰিয়ালবৰ্গত গতাই দিব লাগে বুলি আমি বিশ্বাস আছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ